হেৰি হ'ল গছ কাটিলে চৈধ্যজোপা সেই গছটো ৰাতি কাটিছে আৰু দিনত বহুত দূৰ আঁতৰৰ পৰা নি পেলাই মেচিনডালত লৈ গৈছে বুলি কৈছে আৰু য'ত দেখাই দেখিছে হয়তো আপোনালোকক সেই ভিডিঅ'টো দেখিব চাওক বিষয়টো অত্যন্ত দুৰ্ভাগ্যজনক আৰু চিন্তা চিন্তাজনক কিয়নো চিন্তনীয় বুলি এইকাৰণেই কৈছোঁ আপুনি যদি চাই আজিৰ তাৰিখত যদি শিমলুজাতীয় বা চতিৰণা জাতীয় যিসমূহ ওখ গছ সেই ওখ গছসমূহ তিনিখন অৰণ্যতে দেখিবলৈ পোৱা যায় উজনিৰ ডিপ্ৰু চৈখোৱা কাজিৰঙা আৰু আনখন হৈছে অৰণ্য মানৱ যাদৱ পায়ঙৰ নিজা সৃষ্ট যি মূলাইকাঠনি মূলাইকাঠনিত এই গছসমূহ সম্প্ৰতি দেখিবলৈ পোৱা যায় কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে মূলাই কাঠনিত এতিয়া বনদস্যুৰ চকু পৰিছে কিয়নো আহ আমি আহ আজি পুৱাৰ ভাগত এই কথাখিনি দেখুৱাইছোঁ যে মূলাই কাঠনিৰ পৰা ইতিমধ্যেই চৈধ্যজোপাকৈ শিমলু গছ কাটি লৈ গৈছে যিসমূহ গছৰ বয়স আজিৰ তাৰিখত তিৰাল্লিছ বছৰ চৌৰাল্লিছ বছৰ এনেকুৱা ধৰণৰ যিখিনি কথা ইতিমধ্যেই আমি আহি পাওঁতেই খুব দুখেৰে এই কথাখিনি অৱগত কৰিছে অৰণ্য মানৱ যাদৱ যাদৱপায়ং ডাঙৰীয়াই আৰু আমি যিহেতু তেওঁৰ এই যি আচলতে যি কাঠনিত যিটো ঘটনা সংঘটিত হৈছে এই ঘটনাটোৱে তেওঁক মৰ্মাহত কৰি তুলিছে মই পোনে পোনেই যাদৱ যাদৱ পায়ং ডাঙৰীয়া আমাৰ লগত আছে মই তেওঁৰ পৰা কিছু কথা জানিব লাগিব যিহেতু ঊনৈছশ ঊনাশী চনৰ পৰা আচলতে একক প্ৰচেষ্টাৰে নিৰলহ কষ্টৰ মাজেৰে মূলাই কাঠনি আজিৰ তাৰিখতে প্ৰতিষ্ঠা কৰিছে মূলাই কাঠনি আজিৰ তাৰিখত অসমৰ নহয় ভাৰতৰ নহয় বিশ্ববাসীয়ে মূলাই কাঠনিক চিনি পাই আৰু সেই আচলতে সৰ্ব অজন বিদিত যি আচলতে কাঠনি সেই কাটনিতে বনলৈ চকু মই আপোনাৰ ওচৰলৈ আহিছো ডাঙৰীয়া অকণমান যেতিয়া ঘট আপুনি কেতিয়া গম পাইছে ৰাতি কাটি লৈ গৈছে নাই ৰাতি কাটি গৈছে মই প্ৰকৃততে পুৱা ৰাতিপুৱা চাৰিটা বজাৰ পৰা থকা কেইদিন মই তাত থাকোঁ তেতিয়া মই গোটেইখন ফিল্ডত মানে ঘূৰি ফুৰোঁ ঘূৰি পেলাই মই যিটো দেখিলোঁ মমাত্ৰ হৈ গৈছোঁ যে এতিয়া ৰাতিটোৰ ভিতৰতে দুহেজাৰ আপোনাৰ ওঠৰ তাৰিখে ওঠৰ আগষ্টত ৰাতিৰ ভিতৰতে চৈধ্যজোপা গছ কাটি লৈ গৈছোঁ সেইটো মমাত্ৰ কৰিছে যে মোৰতো আৰু কোনো নাই অসম চৰকাৰ নালাগে ভাৰত চৰকাৰ নালাগে প্ৰশাসনো নাই বুলিয়ে মই ভাবি লৈছোঁ মই সৃষ্টি কৰা গছ কেইজোপা কাটি পৃথিৱীৰ ভাৰসাম্য ৰক্ষা কৰাৰ যিটো উদাহৰণ আছে তাক ধ্বংস কৰাটো মই কামনা নকৰোঁ আৰু যিসকল বন দস্য কাটিছে তেওঁলোকক ভাৰতীয় প্ৰশাসন আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টে তেওঁলোকক উচিত ব্যৱস্থাটো তেওঁলোকক কৰায়ত্ব কৰি পেলাই তাৰ শাস্তিমূলক ব্যৱস্থা কৰিব লাগে এনেকৈ হ'লেতো আৰু নাথাকে দুখ লাগে যে অসম চৰকাৰে যিটো নীতি নিয়ম বান্ধি দিলে শিমলু গছ ছটিয়না গছ আম গছ কঁঠাল গছ কাটিবলৈ জামু গছ কাটিবলৈ যি নিৰ্দেশনা জাৰি কৰিলে এতিয়া চব শেষ কৰিলে শদিয়াৰ পৰা ডুবুৰলৈ যেতিয়া যায় মইতো প্ৰায় ফিল্ডত অসমৰ শদিয়াৰ পৰা ডুবুৰলৈ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত গৈ দি দেখিছো সেইবোৰ গছ শেষ হৈ গ'ল এতিয়া আৰু বনডুৰ চকু কাজিৰঙা মূলায়কাঠনিৰ বাৰু ডিব্ৰু চৈখোৱা এতিয়া সেইটোলৈ লাগি গল তেতিয়া অসমৰ পৰিস্থিতি কি হ'ব পাৰে এই কথাবিলাক আপোনালোকে নিশ্চয় আপুনি এই কথাখিনি প্ৰশাসনক অৱগত কৰিছে বন বিভাগক অৱগত কৰিছে সহযোগিতা কেনেকুৱা পাইছে যিহেতু সংঘটিত হৈ গৈছে কিন্তু ভৱিষ্যতৰ সুৰক্ষাৰ কথা আছে তেওঁলোক আহিছে এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্ট মাজুলীৰ পৰা তাতে আছে তেওঁলোক গৈছে আকৌ নামলৈ এতিয়া পৰ্যবেক্ষণ কৰে এইটো ভেৰিফিকেশ্যন কৰিছে কিন্তু এইটো অকল ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কাম নহয় অসম চৰকাৰে কাম নহয় ভাৰতীয় প্ৰশাসন এটা জনসাধাৰণৰ কাম আছে এইটো নিশ্চয় নিজৰ লোকেলিটি যিটো আছে এই তেওঁলোকৰ ওপৰত গুৰুত্ব দিব লাগে কাৰণ তেওঁলোকৰ অৰ্থ সামাজিক উন্নতি কৰি হাবিবোৰ সুৰক্ষিত কৰা সেইটো মেইন প্ৰব্লেম কাৰণ আজিলৈকে সেইটো ব্যৱস্থা নাই নথকাৰ ফলত তেওঁলোকে এইবোৰ ইজিমণি ককাকে ৰোৱাটো কাটে বাপেকে ৰোৱাটোও কাটে নিজে গজাটোও কাটে মানে কাটিয়ে থাকে আৰু কিন্তু গছ পুলি ৰুব নাজানে প্ৰতিপালন কৰিব নোৱাৰি এতিয়া নিশ্চয় আপোনাৰ আমি মূলাইকাঠনিৰ ভিতৰলৈ এই মুহূৰ্তত সোমাই যাব পৰা অৱস্থা নাই যিহেতু বহুখিনি বন্যপ্ৰাণী এতিয়া বসতিস্থল হৈ পৰিছে এ মূলাইকাঠনি এতিয়া এই কেনেকুৱা ধৰণৰ জন্তুসমূহ আছে বা সেইখিনিৰ কাৰণে খাদ্য দেখিছো আহ যি আচলতে ডেৰশজনীয়া হাতীৰ এটা জাক দেখিছো সেই হাতীও কিন্তু আজি মূলা মূলাইকাঠনিৰ আশ্ৰয় তাত খাদ্য নাই তেওঁলোকে খাদ্য বিচাৰি মূলাই কাঠনি লৈ আহে এতিয়া কেনেকুৱা কিমান এতিয়া অসমৰ তিনি কোটি পয়ত্ৰিশ লাখ মানুহ আছে তেওঁলোকে জনা দৰকাৰ হাতীয়ে কিয় যে অন্তজামী হয় তেওঁলোক তিনিদিনৰ আগতে জানিছে যে ডাঙৰ পানী এটা হ'ব একেদিনাই হ'ব তেওঁলোক ইয়ালৈ গুচি আহিছে যিহেতু তেওঁলোকে তাত হাতী পোৱালি দুটা দিছে এই বানপানী তাত হাইলেণ্ড তাত খাবলৈ পাম সেইকাৰণে সিহঁতে বিশ্বমূৰটো তেনেকুৱা হাতীৰ দৃষ্টান্তমূলক তেনেকুৱাবিলাক কাহিনী থাকে তেওঁ আপোনালোক শ্ৰীলংকাতে চাওক চুনামী তিনিদিনৰ পিছতে হ'ব তিনিদিনৰ আগত পৰ্বতৰ টিম নেতাই চব মানুহ গ'লে মৰিল হাতী জুমটো মৰা নাই সেইকাৰণে হাতীৰ পৰা শীতকালৈ তেওঁ এতিয়া বন্যপ্ৰাণী বুলিবলৈ তাত গঁড় থাকে এশিঙীয়া গঁড় থাকে আজি হয়তো বনদস্যুসকলে গঁড় মাৰিবলৈ আহিলে কিজানি গছকে কাটি লৈ যাওঁ তেনেকুৱা কৰি পেলাই লৈ গৈছে কাইলৈ গঁড় যে নামাৰিব কাৰণ দুহেজাৰ বাৰ চনৰ এক আগষ্টৰ এটা গড় তাত নিধন কৰিছে মই বম্বেত আছিলোঁ তেতিয়া মই ডিপাৰ্টমেণ্টক কৈ গৈছোঁ যে হাতী গড়টো ইয়াত নমাহ দিন আছে আপোনালোকে চাব কিন্তু অমনোযোগিত গড়টো হত্যা হৈছে এতিয়া তাত দুটা নহয় পাঁচটাকৈ গড় আছে সেইখিনি ফৰেষ্ট ডিপাৰ্টমেণ্ট আহে যায় কিন্তু ৰাতিটো সেইটো নাচায় আৰু সেইখিনি যে কাইলৈ নামাৰিব তাৰ মানে নাই মই মই যাদৱ যাদৱ পায়েং ডাঙৰীয়াৰ পৰা আৰু কথা জানিম কিন্তু মই তাৰ পূৰ্বে মোৰ লগত আছে মুনমি পায়েং আছে যাদৱ পায়েং ডাঙৰীয়াৰ কন্যা আৰু এই মুহূৰ্তত যদি কওঁ মূলাইকাঠনি এতিয়া মুন্মিৰ অত্যন্ত প্ৰিয় বা মূলাই কাঠনি একেবাৰে আপোন গছখিনি কাটি লৈ যোৱা হৈছে প্ৰথম তুমি এই কথাটো মোক অৱগত কৰিছিলা কেনেকুৱা ধৰণে আচলতে মেচিনেৰে কাটি লৈ গৈছে গোটেই গছখিনি মই কালিয়ে গৈছোঁ দেউতাই যেতিয়া আজি চাৰিদিনৰ আগত দেউতাই মোক কৈছে কিন্তু সেইদিনা আমি দেৰি হোৱাৰ কাৰণে যাব নোৱাৰিলো কালি দেউতাৰ লগত আমি নিজে গৈ মেলি চাই আহিছো মেচিনেৰে কাটিছে নে কৰতেৰে কাটিছে সেইটো মই ইমানকে গম নাপাম কিবা কাটিছে মেচিন বা কৰতেৰে কিন্তু গছ আহ তেওঁলোকে চৈধ্যটাকৈ শিমলু গছ কাটিছে এৰ পুৰটো হৈছে ক'ৰবাত কিছুমান গছ সে মই গছ কাটিছে নিছে সেইখিনি তেওঁলোকক দুখীয়ে শাস্তি পোৱাটো মই বিচাৰো আৰু এইটো কব বিচাৰো অকল এইখিনিয়ে যে কাটি পেলাই তেওঁলোকে থমকি থাকিব সেয়া নহয় অনাগত দিনতো হয়তো কাটি লৈ যাব পাৰে যিহেতু আমাৰ মূলাইকাঠনিখনত বহুত ডাঙৰ ডাঙৰ গছ গছনি তেনেকুৱা আছে আৰু মই মই কিছুমান দুখ পাওঁ দেউতাই যেতিয়া কথাবোৰ কৈ থাকে আৰু তেতিয়া আমাৰ চৰকাৰৰ পৰা আমাৰ ইমান গুৰুত্বটো পাওঁ বহুত দেৰিকৈ পাওঁ কিন্তু যেতিয়া জনোৱা হয় তেতিয়া লগালগ কিছুমান আমি তেনেকৈ সহায় নাপাওঁ আৰু সেইটোও হয় মাজুলীৰ পৰা আহিবলৈ তেওঁলোকৰ অসুবিধা হয় আকৌ যোৰহাটৰ যেতিয়া আমি ডিপাৰ্টমেণ্টক জনাওঁ তেতিয়া জুৰি ডিষ্ট্ৰিক্টনত ডিষ্ট্ৰিকত নপৰে বুলি কয় তেনেকুৱা কিছুমান আহি পৰে কিন্তু সেই সেইকাৰণে আমি অসম চৰকাৰলৈ এটাই অনুৰোধ কৰিম যে দেউতাৰ মূলাইকাঠনিখনক সুৰক্ষাৰ ব্যৱস্থা কৰক আৰু এই হাবিখনৰ পৰা কিমানখিনি অক্সিজেন বিলাই আছে আৰু দেউতাই নিজ হাতে গঢ়িছে আজি ছয়চল্লিছ সাতচল্লিছ বছৰ ভৰি দিছে এই তেনেকুৱা এখন মূলাইকাঠনি মই ধ্বংস হোৱাটো কেতিয়াও নিবিচাৰোঁ আৰু কোনো কোনো মানে বনাঞ্চলতে এনেকৈ গছ গছনি কাটি ধ্বংস কৰাটো নিবিচাৰোঁ মই কাটৰ অনুৰোধ কৰিম দুখীয়ে শাস্তি পাওক তেওঁলোকক শাস্তি দিয়ক আৰু এইখিনি যাতে আৰু পুনৰাই হ'ব নালাগে আৰু মই নিজে তাতে যিহেতু দেউতাৰ হাবিখন আৰু ডাঙৰ কৰিবলৈ চেষ্টা কৰিব গৈ আছোঁ এই দুই তিনি বছৰে মই তাতে লাগি আছোঁ আমি যিহেতু এখন মূলাইকাঠনিখন আৰু ডাঙৰ হওক কাজিৰঙালৈ লগাই দিওঁ সেইটোৱেই মই অপ্ৰাণ দিনে ৰাতি আমি কৰি আহিছোঁ কিন্তু আমাৰ এনেকৈ দুখ লাগে এইবোৰ হৈ থাকিলে হয়তো তাত জীৱ জন্তু ইমান খিনি আছে গড় হাতী শংকা নামি আহিবা চোৰাং চিকাৰী আহিছিলে গড় মাৰিবলৈ নিশ্চয় আহ এইখিনি বহুত চিন্তনীয় আমাৰ আহ গছ কাটিছে কি জানি জীৱ জন্তুক যে নামাৰিব কি ঠিক আছে সেইকাৰণে মই বাৰে বাৰে চৰকাৰক অনুৰোধ কৰিছো আমাৰ হাবিখনক আপোনালোকে সুৰক্ষাৰ প্ৰদান কৰক আমি মই আজি নহয় এই গছ চৈধ্যটা কাটিছে সেইটো নহয় তাৰ আগতো মই বহুত বাৰ তেওঁলোকক অনুৰোধ কৰিছোঁ আৰু আজিও কৰিম সেয়া আৰু তেওঁলোকৰ পৰা হয়তো কিমান কেনেকৈ কি সঁহাৰি পাম নাজানো পিছলৈ কিন্তু এই হাবিখন সুৰক্ষা কৰাটো মই অনুৰোধ কৰিছোঁ মানে নিশ্চয় নিশ্চয় এতিয়া মুন্মি পায়েঙে কেনেধৰণে এক্সটেণ্ড কৰাৰ কথা যিটো কোৱা হৈছে কেনেকুৱা ধৰণে ধাৰাবাহিক হাবিৰ পৰা তাৰ পৰা এজিয়া এটা এন জি অ' হয় তেওঁলোকে আমাক সহায় কৰিব আহিছে যিহেতু আমাৰ গাঁৱৰ মানুহৰ পঞ্চাছ জন মানুহ সেই এটা তেনেকুৱা ফাণ্ড আহে সেই ফান্দটো আমি মই দেউতাক দেউতালৈ আহিছিলে কিন্তু দেউতাক আমি গ্ৰহণ কৰা নাই আমাৰ গাঁৱৰ মানুহখিনি অৰ্থ সামাজিকটো বহুত দুৰ্বল সেইকাৰণে তেওঁলোকক সেই দিন মজুৰি হিচাপে তেনেকৈ তেওঁলোকে সেই গুটি আমি লগাও দেউতাৰ পৰা আমি পৰামৰ্শ লৈ লগাও হৈছে নিশ্চয় হৈছে আমি খুবেই মই আনন্দিত এই তিনি বছৰত এটা সৰু মুলাই পৰেস্থৰ ইমান ধুনীয়া এটা আগবাঢ়িছে মই এশ শতাংশৰ পৰা সত্তৰ শতাংশ মই আমি পাইছো মোৰ দুটা ভাইটি মোৰ লগত আৰু মোৰ দুটা ভাগিন মোৰ লগত জড়িত হৈ আছে মোৰ গাঁৱৰ মানুহ পঞ্চাছজনকৈ আৰু জড়িত হৈছে তাতকৈ মোৰ সৌভাগ্য একোৱেই নাই দেউতাই মোক এয়া দেখাই থৈ গৈছে মই তাৰ বিনিময়ত এইখিনি মূলাইকাঠনিক মই আৰু ৰাখিব বিচাৰো কিন্তু মোক আৰু অসম চৰকাৰৰ পৰা সেইখিনি সহায় লাগিব আৰু মই নিবিচাৰ মই এইটোও বিচাৰো মই অকল মূলাইকাঠনিতে নহয় মই দেউতাই যেনেকে কয় সমগ্ৰ ভাৰতবৰ্ষত মই যিমানটো পাৰো সিমানখিনি মই খালী এৰিয়াবোৰত মই কৰিবলৈ চেষ্টা কৰি গৈ থাকিম নিশ্চয় এয়া আছিলে মুন্মি পায়েং ইতিমধ্যে মই কৈছোৱে যে উঠি অহা প্ৰজন্মৰ এগৰাকী আদৰ্শ যুৱতী আৰু মই কৈছোৱে যে যি আচলতে যাদৱ পায়েং ডাঙৰীয়াই যিটো আদৰ্শ দেখুৱাই থৈ গৈছে সেই আদৰ্শৰে ইতিমধ্যে মূলাইকাঠনিক আৰু গতিশীল কৰিবলৈ ইতিমধ্যে মুৰ্মী পায়েঙে প্ৰচেষ্টা হতাৎ চলাই আছে যোৱা তিনিটা বছৰ কাম কৰি আছে মূলাইকাঠনিখন কেনেধৰণে কাজিৰঙাৰ লগত লগাই দিব পাৰি এই কথাটো তেওঁ চেষ্টা কৰি আছে কিন্তু শেহতীয়াকৈ যিটো ঘটনা সংঘটিত হ'ল আকৌ কৈছোঁ যে চৈধ্যজোপাকৈ গছ ইতিমধ্যে কাটি নিছে আৰু যিটো কথা তেওঁ আক্ষেপ প্ৰকাশ পৰিছে আৰু সন্দেহ প্ৰকাশ কৰিছে যাদৱ পায়াং ডাঙৰীয়াই যে হয়তো চোৰাং চিকাৰীও হয়তো আহিব পাৰে যিহেতু তাতে কেইবাটাও গড় আছে আৰু যিটো ঘটনা যোৱা দুহেজাৰ বাৰ চনত এটা তেনে ঘটনা সংঘটিত হৈ গৈছে তাৰ এটা আহ মূলাইকাঠনিৰ এটা এশিঙীয়া গড় হত্যা কৰি ইতিমধ্যে চিকাৰীয়ে খৰ্গলৈ উঠাও হল আৰু এই সন্দেহ প্ৰকাশ কৰিছে যে চিকাৰী আহি যদি গড় মাৰিবলৈ আহি গড় মাৰিব নোৱাৰি গছেই কাটি লৈ গৈছে তেনেকৈও সন্দেহ কৰিছে যিহেতু কাষেৰে বৈ গৈছে বৰদুইটৰ এটা সুটি আৰু সেই সুটিৰেই আহ আচলতে যিসমূহ আচলতে কাঠনিৰ যিসমূহ গছ সেই গছসমূহ আচলতে যি কাটি লৈ গৈছে সেই সুতিৰেই লৈ যোৱা বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে অৱশ্যে আহ ইতিমধ্যে বন বিভাগে তাত আহি সকলোবিলাক পৰ্যবেক্ষণ কৰিছে প্ৰশাসনে তদন্ত কৰিছে কিন্তু সেই তদন্ততে আচলতে সীমাবদ্ধ থাকিব নালাগে বুলি তেওঁ কৈছে যে ইয়াৰে এক সুচিত উচিত ব্যৱস্থা কৰিব লাগে আৰু মূলাইকাঠনি যাতে ভৱিষ্যতৰ কাৰণে সুৰক্ষিত হয় মূলাইকাঠনিৰ যি আচলতে আজিৰ চৰ্চা এই চৰ্চা যাতে সৰ্বত্ৰ এনেধৰণে বিয়পি থাকে সেই কথাটো তেওঁ তাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে